নমস্কাৰ আমাৰ প্ৰিয় অসমবাসী ৰাইজসকল আজি আমি লৈ আহিছোঁ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি চাওক আমাৰ জুবিন দাক কেনেকুৱা জীৱন যাপন কটাই আছে আপোনালোকে ভিডিঅ' চাই থাকক আৰু ভিডিঅ'ত কেইটামান আমি আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই যাব মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মোৰ মৰমৰ শ্ৰদ্ধাত দৰ্শকসকল আজি চাওকচোন এই যে এইটো ভিডিঅ' যে চাইছিল আমাৰ জুবিন গাৰ্ডাই যে কৈছে যে মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মই মুক্ত অসম মই কাঞ্চন জংঘাই এইটো বোলে কিবা হেৰি দিলীপ শইকীয়া আমাৰ বিজেপিৰ সভাপতি দিলীপ শইকীয়া কৈ আছে যে এইটো বোলে কিবা হেৰি ডাইলগত কৈছে এইটো কেনেকুৱা কথা এইটোতো আমি মানিবৰ মানিব নোৱাৰোঁ কিয়নো আমি নিজে চাইছোঁ যে হেৰি ষ্টেদত উঠি জুবিন গাৰ্ডাই কৈছে যে মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মই মুক্ত মই কাঞ্চন জংকা এইটো কিন্তু ডাইলগত নহয় বাস্তৱত কৈছে আপুনি কিয় এনেকুৱা কৈ আছে যে ডাইলগত কৈছে সেইটোতো মই মানিব নোৱাৰোঁ কিন্তু যদি আমাৰ হেৰি দৰ্শকে আমাৰ অসমবাসীৰ ৰাইজে সেইটো কয় এতিয়া কমেণ্টত ক'ব যে সেইটো ষ্টেটত বুলি কৈছে কিন্তু দিলীপ শইকীয়া ছাৰে যিটো কৈছে ক্লিপটো দিম চাগে কিন্তু আপোনালোকে দেখিব এনেকুৱা কথা নক'ব এই পলিটিক্স নকৰিব বন্ধু সেইটোতো জুপিন গাৰ্ডাই কৈ থৈ গৈছে কিন্তু পলিটিক্স আহিব নালাগে সেইটোও মোৰ মানে আহ্বান থাকিল যে যাতে কোনো নুই কৰিব নিবিচাৰে কোনো যে জুবিন গাৰ্গৰ যিটো মানে প্ৰকৃততে যি যি কাম কৰি গৈছে যি যি বস্তুবোৰ গঢ়ি গৈছে সেইটো যাতে আমানত থাকে আপোনালোক ক্ষণত নকৰিব আৰু মানে সিহঁতকেনো অকণমান নকৰিব যাতে ঢিলত ৰাখে চবে আৰু মানে অন্থৰত ৰাখে যাতে জুবিন দা আমাৰ ঢিলতেই থাকিব আৰু ধৰক জুবিন দা ওমৰ হৈ থাকক সেইটো আমি বিচাৰোঁ কিন্তু আপোনালোকে নকৰিলে আৰু নহ'ব সেইটো মানে মোৰ মানে আহ্বান আৰু ৰাইজসকল আপোনালোকে যদি কয় যে যিটো মানে দিলীপ ডাই দিলীপ শইকীয়া ছাৰে কৈছে সেইটো আপোনালোকে কমেণ্টত ক'ব সেইটো সঁচা কৈছে নে মিছা কৈছে সেইটো মোৰ মতে একদম হাণ্ড্ৰেড পাৰ্চেণ্ট মিছা কিয়নো ডাইলগত নহয় সেইটো বাস্তৱতে কৈছিলে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ইম্পৰ্টেণ্ট কেইটামান গুৰুত্বপূৰ্ণ আলোচনা হ'ব ভিডিঅ'ৰ শেষত বিস্তাৰিত কৰিম মই খালি এটা কথা ক'ব লাগিব আপোনালোকৰ ইয়াত প্ৰথম পালোঁ যে মোৰ ইমান ডান চবৰে মুখস্থাইক এটা নিজৰ কাৰণে হাত চাকৰি ত্ৰিছ বছৰ গান গালো ত্ৰিছ বছৰ ধেৰ শ্ব' কৰিলোঁ আজিকালি মোৰ শ্ব' কৰিবলৈ ইমান মন নাযায় আজিকালি চিনেমা কৰিবলৈ বেছি মন যায় চিনেমালৈ বেছি বেছি বাট কিন্তু যেতিয়া লগত গাই থাকে তেতিয়া বেছি ভাল লাগে আমাৰ অন্তৰৰ মৰমৰ জুবিন দাই যিটো কথা কৈছে মানে এটা কথাই মানে বেছি ভাল লাগিছে বোলে সেইটো যে জুবিন দাৰ গান আমাৰ অসমৰ ৰাইজৰ চবেই মানে মুখস্থ আছে কিয়নো জুবিন দাৰ গান ভাল পাওঁ সেইটো কাৰণে ৰাইজৰ মুখস্থ থাকিবই সেইটো সঁচা কথা একজেক্টলি চাওক খালী জুবিন দাই আমাৰ ৰাইজকো বহুত প্ৰশংসা কৰিছিলে আমি এতিয়া জুবিন দাক পাহৰিবলৈ নোৱাৰোঁ কিন্তু উল্টা পুল্টা কৰি আছে বহুত মানুহে সেইটো কাৰণে দুখ লাগে যিটো সময়ত হ'ব লাগে ইনকুৱাৰী ভালকৈ হ'ব লাগে আপোনাৰ তদন্ত সেইটো নহয় বেলেগ বেলেগ ধান্দা কৰি আছে সেইটো নাপায় কিন্তু কসমবাসী এতিয়াও আছে আৰু ভৱিষ্যতেও থাকিব জুবিন দাৰ যেতিয়ালৈকে ন্যায় নহয় তেতিয়ালৈকে আমি আছোঁ জয় জুবিন দা জুবিন দাক মই হিৰত লৈ ঘূৰিম জুবিন দা মোৰ সপোনত আছে জুবিন দা মোৰ দিলত আছে জয় জুবিন দা ওমৰ হওক সেইটোৱে মই কামনা কৰিলোঁ আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে আপোনালোকে এটা কমেণ্ট কৰি দিব কমেণ্ট কৰি জনাব আৰু লাইক কৰিব লাইক কৰিলে আৰু বেছি বেছি ভিডিঅ' বনাম যাতে জুবিন দা ন্যায় পায় জুবিন দাৰ কাৰণে ছবিৰ প্ৰাৰ্থনা কৰিম